শিকাতি সপোন বাতৰ তুমি চমকা পোহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলাকা চাও ঘনে ঘনে যাও বাৰে বাৰে বিচাৰি উশাহৰ সেইবোৰ ভাল ভাল বস্তু খোৱাৰ তই যোগ্য নহয়। মোক বৰমাই দিছে, মই তোমাক কিয় দিম? যিয়ে নিজৰ ঘৰখনৰ সন্মান বচাব নোৱাৰিলে তাই আকৌ আমাৰ ঘৰখন ধৰি ৰাখিব? আৰু ছাগলে নাখায় কি পাগলে নকয় কি? এইটোৱে আমাৰ এতিয়া একমাত্ৰ সাহস। টকাখিনি পালে আমি উকিলক দি মনীষাক উলিয়াই আনিব পাৰিম। দেতা, দেতা, দেতা কো কলি গেল? অলপ আগলৈকে তো ঘৰত আছিলে। দেতা, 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 অবিন্দু ক দাদা, তই দেতাক তেনেকে ক'ব নালাগিছিল জাননে? দাদা, দেতা ঘৰত নাই। দেতা ঘৰত নাই? ক'ত গ'ল? দেতা, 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 এইটো অনুভূতি ফুকনৰ ঘৰ হয়নে? হয়, কিন্তু মই আপোনাক ঠিক ধৰিব পৰা নাই। মোৰ পৰিচয় বাৰু পিছতো পাব। ভাবিছিলো ঘৰটো বিচাৰি উলিয়াবলৈ মোৰ অসুবিধা হ'ব, কিন্তু অনুভূতিৰ নাম কোৱাৰ লগে লগে ঘৰটো দেখুৱাই দিলে। তাতেই বুজি পাইছো কিমান নাম জ্বলা মানুহৰ ঘৰ। আপুনি কি ক'ব বিচাৰিছে? ক'বলৈতো মোৰ বহুতেই আছে, কিন্তু সেইখিনি মই আৰম্ভ কৰিমহে আপোনাৰ ছোৱালীৰ বাবে। মোৰ জীৱনটো, আমাৰ পৰিয়ালটোত শান্তি নোহোৱা হৈছে। বহু আশা কৰি মই মোৰ ল'ৰাৰ বিয়া ঠিক কৰিছিলোঁ, কিন্তু হঠাৎ আপোনাৰ ছোৱালী আহি মোৰ ল'ৰাৰ জীৱনৰ অংকত আউল লগাই গুচি গ'ল। তাৰমানে আপুনি? অঁ হয়, মই সেই বেদৰ দুৰ্ভগীয়া বাপেকজন, দেউতাক, যিটো ল'ৰাক লৈ মই গৰ্ব কৰিছিলোঁ, যিটো ল'ৰাক লৈ মই সপোন দেখিছিলোঁ। আৰু যেতিয়াৰ পৰা আপোনাৰ ছোৱালী তাৰ জীৱনলৈ আহিল, মোৰ গৰ্ব, মোৰ অহংকাৰ, মোৰ সপোন, মোৰ ল'ৰাৰ সৈতে থকা সম্পৰ্ক, সকলোবোৰ তাই ভাঙি ছিঙি থানমান কৰি পেলালে। চাই বৰ অমংগলীয় ছোৱালী আপুনি জন্ম দিলে। ৰ'ব, বয়সত আপুনি মোতকৈ বহুত ডাঙৰ, কিন্তু সেই বুলিয়ে মই আপোনাৰ প্ৰতিটো কথাই সহ্য কৰি থাকিব নোৱাৰোঁ। মোৰ ছোৱালীক আপুনি অমংগলীয়া বুলি ক'বলৈ ক'ত সাহস পালে?
যিখন ঘৰৰ মুৰব্বীৰ কৰ্মক্ষেত্ৰত দাগ, সংসাৰত দাগ, তাৰোপৰি এইখন ঘৰতেতো আপোনালোকে মানুহ হত্যা কৰিছিল। কেনে এখন ঘৰৰ ব্যক্তিৰ বিষয়ে ক'বলৈ কাকো সাহস নালাগে। মুঠৰ ওপৰত অনুভূতিক মোৰ ল'ৰাৰ জীৱনৰ পৰা আঁতৰাই ৰাখক। আমাৰ আপোনালোকৰ নিচিনা অট্টালিকা নাথাকিব পাৰে, কিন্তু আপোনালোকৰ নিচিনা বদনামী নহয়। এটা সন্মান আছে আমাৰ, আমাৰ মৰম লগা জীৱনবোৰ আপোনালোকে কলংকিত কৰিবলৈ চেষ্টা নকৰিব, নহ'লে কিন্তু ৰৈ গ'ল কিয় কওক। কিন্তু এটা কথা মনত ৰাখিব, বেদ আৰু অনুৰ মাজত থকা সম্পৰ্ক একপক্ষীয় নহয়। সিহঁতি দুয়োটাই ইটোৱে সিটোক ভাল পায়। সিহঁতক ভাগ ভাগ কৰিবলৈ ময়ো চেষ্টা কৰিছিলোঁ, কিন্তু মই হাৰি গৈছোঁ। আৰু আপুনিতো সকলো দুখ মোৰ ছোৱালীজনীৰ ওপৰতেই জাপি দিছে। দুখ আছে বাবেই জাপিব পাৰিছোঁ। যদি মোৰ ছোৱালী আমাৰ এই ঘৰখন ইমানেই বেয়া, তেনেহলে মোক কিয় কৈছে? আপুনি আপোনাৰ ল'ৰাক বুজাওক, তাকে সম্পৰ্কটো ছেট কৰিবলৈ কওক। মোৰ অনুৱেটো তাক বান্ধি ৰখা নাই, সেইটো মই নাজানো। কিন্তু আপোনাৰ ছোৱালীৰ বাবে মই মোৰ ল'ৰাটোক মৰিব দিব নোৱাৰো। দয়া কৰি আপোনাৰ ছোৱালীক আপুনি বুজাওক আৰু মোৰ ল'ৰাটোক মুক্তি দিয়ক। তাই আন কাৰ লগত কি কৰে কৰি থাকক, কিন্তু বেদৰ জীৱনৰ পৰা তাই যাতে আজিয়ে আঁতৰি যায়। আৰু যদি তেনেকুৱা নকৰে মই কিন্তু বেলেগ ব্যৱস্থা ল'ম। কি ব্যৱস্থা লোৱাৰ কথা কৈ আছে আপুনি? মা, সেই ককাজন কোন হয়নো? ময়ো চিনি পোৱা নাই। ককাজনৰ ইমান খং নে? বৰমা আৰু অনুবাক ইমানকৈ গালি পাৰিলে। জিউবা, কিয় গালি পাৰিলেনো? আঘাত পাবই লাগিব, নহলে এনেকে দেউতা নোহোৱা হৈ যাব নেকি? মাত বিচাৰিলো, মই কতোৱে নাপালো। কিবা কাৰণত দেউতা বুটল খোৱাটো ঘৰলৈ গৈছে নেকি বাৰু? তই তাত খবৰ কৰা নাছিল? হ'ব, তুমি এইবোৰ কৈ নিজকে মহান সজাব নালাগে। তুমি আৰু তোমাৰ ঘৰখন কেনেকুৱা সকলোৱে জানে। বাৰে বাৰে আপুনি মোৰ ঘৰখনক কিয় আঙুলিয়াই আছে? আপোনাৰ যি ক'বলগীয়া আছে মোক কওক, মোক গালি পাৰক। তোমাক গালি পাৰি জানো কিবা লাভ আছে? কোৱা, তোমাৰ মতেতো সকলোবোৰ মোৰ ল'ৰাৰহে দোষ। এইবোৰ আপুনি কি কৈ আছে? তাই আপোনাৰ ল'ৰাক কেতিয়া দুখ দিলে? মুখ আছে বুলি আপুনি যি টি কথা নক'ব। আপুনি যদি অভদ্ৰামী কৰিব পাৰে। ৰবা মা, তেখেতক ক'বলৈ দিয়া। ক'বলৈ মোৰ আৰু একো নাই। মই তোমালোকৰ লগত যুঁজিবলৈ ইয়ালৈকে অহা নাছিলো। আহিছিলো মই মোৰ ল'ৰাক বিচাৰি। সি একেবাৰে সহজ সৰল আছিল, কিন্তু তোমাৰ চলনাৰ জালত পৰি সি নিজকে হেৰুৱাই পেলালে। সি নিজৰ দেউতাকো গুৰুত্ব নিদিয়া হ'ল, আৰু ইয়াৰ কাৰণ হৈছা তুমি।
তোমার অনুগ্রহ করে কইসো, তোমার মায়াজালের পর তাক মুকলাই দিয়া, মোক তোমার নিচিনা বুয়ারি নালাগে। আর ইয়ার পিছতো যদি তুমি মোর কথা নুশুনা, মোর কিন্তু বেলেগ রূপ দেখিবা। মোর লড়া মোর বাবে মোর জীবনতকেও বেশি আপন। আর একটা কথা মনত রাখিবা, মই তার কারণে মরিবও পারু, আর প্রয়োজন হলে কিবা এটা হব বলে তো মই ভবাই নাছিল। যি হল বৰ ভাল, মুঠতে ই যে কাহিনীর রং সলাব এইটো নিশ্চিত। জিউবা, হে ককাজন কোন হয়নো? ময়ো চিনি পোৱা নাই। ককাজনের ইমান খং নে? বর্মা আর অনুবাক ইমানক গালি পাৰিলে। জিউবা, কিয় গালি পাৰিলেনো? একো বুঝিয়ে পোৱা নাই মই। আমাৰ ঘৰত আকৌ কিবা হ'ব নেকি? মোৰচোন ভয়হে লাগিছে। তেখেত ইয়াৰ পৰা ওলাই যোৱা অলপ সময় হ'ল, আপুনি আমাৰ ঘৰৰ ওচৰতে বিচাৰকচোন। আচৰিত, আমি তেখেতক বিচাৰি ইয়াত হাইৰাণ হৈ গৈছোঁ আৰু তেখেত? আৰু ৰচোন, দেউতা তহঁতৰ ঘৰলৈ কিয় গৈছিলে? সেইবোৰ বহুত কথা, আৰু আপুনি এই বিষয়ে বেদতাক একো নক'ব। মই তেওঁ এইবোৰ জনাটো নিবিচাৰোঁ, আৰু দেউতাকো নক'ব মই যে আপোনাক ফোন কৰি দেউতাৰ বিষয়ে কোৱা বুলি। হ'ব বাৰু, মই নকওঁ। সকলো ঠিকে আছেনে? সকলো ঠিকে আছে, আৰু যিবোৰ ঠিক নাছিল এতিয়াৰ পৰা সেইবোৰো ঠিক হ'ব। মানে তই কি বুজাব বিচাৰিছ? আজিলৈকে আমাৰ ঘৰত এইবোৰ ঘটনা কিন্তু হোৱা নাছিল, কিন্তু আজি সেই বুঢ়াটোৱে আহি আমাৰ চৈধ্য গোষ্ঠীক গালি পাৰি থৈ গ'ল। তুমি লাজ পাইছা নে নাই মই নাজানো, কিন্তু মই পাইছোঁ। আৰু তোমাক কোনোবাই এনেকৈ অপমান কৰিব সেয়া কিন্তু মই সহ্য নকৰোঁ। মই এইটোৱে বুজাব বিচাৰিছোঁ যে সেইবোৰ থাৰ্ড ক্লাছ মানুহ, আমাৰ ঘৰত আহি আমাৰে বদনাম গাই থৈ গ'ল। আৰু তুমি কেৱল শুনি থাকিলা। শুনি নাথাকি কি, সেই বয়সীয়াল মানুহটোক বেয়া ব্যৱহাৰ কৰি খেদি পঠিয়াব লাগিছিল। সেইবোৰ মানুহ তাৰে যোগ্য। মা, ইমান দিনে তুমি সেই ড্ৰাইভাৰটোক ভাল ভাল বুলি চিঞৰি আছিলা নহয়, আজি বুজি পালা সি আচলতে কেনেকুৱা? সি ইয়ালৈ অহা নাছিল, তাৰ দেউতাকহে আহিছিল। অ, তাৰ মানে সি ভাল আৰু তাৰ দেউতাকহে বেয়া? তুমিও যে নহয়, তুমি ভালদৰে এবাৰ ভাবা, সেইখন ঘৰত বাঘ বিয়া দিলে কি হ'ব? সিমান দিনে শাহুৰ নিৰ্যাতনৰ কথা শুনি আহিছিলা, এই বিয়া হলে কিন্তু বাৰ ওপৰত শহুৰে নিৰ্যাতন চলাব। আৰু তুমি নাভাবিবা মই বাৰ বেয়া চিন্তা কৰি এইবোৰ কথা কৈছোঁ।
মই বাৰ ভাল কথা ভাবিহে এইবোৰ কৈছোঁ। আজিলৈকে আমাৰ ঘৰত এইবোৰ ঘটনা কিন্তু হোৱা নাছিল, কিন্তু আজি সেই বুঢ়াটোৱে আহি আমাৰ চৈধ্য গোষ্ঠীক গালি পাৰি থৈ গ'ল। তুমি লাজ পাইছা নে নাই মই নাজানো, কিন্তু মই পাইছোঁ। আৰু তোমাক কোনোবাই এনেকৈ অপমান কৰিব সেয়া কিন্তু মই সহ্য নকৰোঁ। আৰু ইমানৰ পিছতো যদি তুমি বাৰ এই সম্পৰ্কটো অব্যাহত ৰাখিবলৈ উৎসাহ দিয়া তেন্তে মই আৰু তোমাক একো নকওঁ। কি হ'ল প্ৰজ্ঞা? সেই প্ৰশ্নটো মইহে তোক কৰিব লাগিছিল। আজি এইবোৰ কি হ'ল? কিয় এজন মানুহে আহি আমাৰ ঘৰত আহি আমাকে অপমান কৰি থৈ গ'ল? আৰু ইয়াৰ পিছতো যদি তই তাৰ লগত সম্পৰ্ক ৰাখ তেন্তে ৰাখ, কিন্তু এই সম্পৰ্কই যে তোৰ জীৱনলৈ কাল নমাই আনিব সেয়া নিশ্চিত। বাহ, তই দেখোন এদিনতে জ্যোতিষী হৈ পৰিলি। আৰু আজি যি হ'ল, এতিয়াতো তই মোক তললৈ পেলোৱাৰ তোৰ সুবৰ্ণ সুযোগ। শুনো, প্ৰজ্ঞাই আজি যি কৈছে একো ভুল পোৱা নাই। কথাবোৰ পুনৰ এবাৰ গভীৰভাৱে ভাবিবলৈ আৰম্ভ কৰোঁ। আজি যি হ'ল সেয়া কিন্তু ভাল নহয়। লাজ পাইছো মই। কি কৈছিলি? তোৰ বেদদাৰ ঘৰখনৰ মানুহবোৰ অতিকৈ সহজ সৰল। কিমান সহজ সৰল! আজি তোৰ শহুৰবোৰা আহি নিজে প্ৰমাণ দি গ'ল। আচলতে ড্ৰাইভাৰৰ বাপেকে ইয়াতকৈ ভাল কোৱালিটিৰ প্ৰডাক্ট হ'ব বুলি আশা কৰাটোৱে ভুল। বাগরে বুকুর হারতি তুমি অকরা হেপাহে আকাশ শুনিলে সপনে তি তুমি উহাহে উহাহে নিশাতি বাগরে বুকুর হারতি তুমি অকরা হেপাহে আকাশ শুনিলে সপ